শিৱসাগৰত ফ’ৰলেন নিৰ্মাণৰ কামত অনিয়ম। সম্পূৰ্ণ হোৱা নাই 10% কামো। কাম নকৰাকৈয়ে ধন মোকলাই নিলে ঠিকাদাৰী প্ৰতিষ্ঠান GDCLয়ে। এই অভিযোগ অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ। আমি চাওক যে 40% ধন অলৰেডি মোকলাই নিছে আৰু আজি 10% কামো ফ’ৰলেনত হোৱা নাই। ব্যাপক অনিয়ম আৰু দুৰ্নীতিৰ অভিযোগ তুলি GDCLৰ বিৰুদ্ধে গৰজি উঠে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। ৰাষ্ট্ৰীয় ঘাইপথত মানৱ শৃংখল কাৰ্যসূচীৰে প্ৰতিবাদ সাব্যস্ত কৰে ছাত্ৰ পৰিষদটোৱে। NHIDCLৰ কাৰ্যবাহী সঞ্চালক পংকজ সিঙকো শাস্তি প্ৰদানৰ দাবী উত্থাপন কৰে। উল্লেখ্য যে শিৱসাগৰৰ জাজিৰ পৰা ডিমো আৰু ডিমোৰ পৰা মৰাণলৈ ফ’ৰলেন নিৰ্মাণৰ কাম বিগত 4 মাহ ধৰি বন্ধ হৈ আছে। এই অংশৰ মূল কামৰ ঠিকা লাভ কৰিছিল GDCL নামৰ প্ৰতিষ্ঠানটোৱে। প্ৰতিষ্ঠানটোৱে KCC আৰু KAPASI নামৰ দুটা কোম্পানীক ফ’ৰলেন নিৰ্মাণ কাৰ্যত ঠিকাৰ অংশীদাৰিত্ব প্ৰদান কৰিছিল। কিন্তু GDCLয়ে দীৰ্ঘদিন ধৰি KCC আৰু KAPASIক বিলৰ ধন মোকলাই নিদিয়াৰ অভিযোগ তুলিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে। বিলৰ ধন আদায় নকৰাৰ বাবে যোৱা 4 মাহে বন্ধ হৈ আছে ফ’ৰলেনৰ কাম। ডিৰ পৰা ডিমোলৈ, ডিমোৰ পৰা মৰাণলৈ ফ’ৰলেনৰ কামত ব্যাপক অনিয়ম আৰু প্ৰবঞ্চনা সংঘটিত হৈ আছে। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে বাৰম্বাৰ দাবী জনাই আহিছোঁ যে ফ’ৰলেনৰ কামত ব্যাপক প্ৰবঞ্চনা ৰোধ কৰিব লাগিব। আৰু এই গোটেই প্ৰবঞ্চনা কৰিছে GDCL নামৰ এটা কোম্পানীয়ে আৰু NHIDCLৰ মুৰব্বী পংকজ সিঙে। তেখেতসকলে লগ লাগি এই ফ’ৰলেনৰ কামত সম্পূৰ্ণ ব্যাপক অনিয়ম কৰিছে, প্ৰবঞ্চনা কৰিছে। আৰু কাপাচিক আজি তাৰিখলৈকে তেওঁলোকে বিল পৰিশোধ কৰা নাই, যাৰ কাৰণে থলুৱা ঠিকাদাৰসকলে, থলুৱা যিসকল মানুহে কাম কৰিছিল তেখেতসকলে আজি তাৰিখলৈকে পইচা ধন পাবলৈ সক্ষম হোৱা নাই। আমি আজি এই মানৱ শৃংখল কাৰ্যসূচীৰ জৰিয়তেদি অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক দাবী জনাইছোঁ যে অতি শীঘ্ৰে ফ’ৰলেনৰ কাম আৰম্ভ হ'ব লাগিব আৰু NHIDCL আৰু মুৰব্বী পংকজ সিঙক দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগিব আৰু যিসকলে KCC আৰু কাপাচিয়ে যিসকলে বিল পোৱা নাই তেখেতসকলক ধন মোকলাই দিব লাগিব। এই প্ৰসংগত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে মুখ্যমন্ত্ৰীক স্মাৰক পত্ৰ প্ৰেৰণ কৰি ফ’ৰলেনৰ কামত সংঘটিত অনিয়ম আৰু প্ৰবঞ্চনাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে অতি শীঘ্ৰে ফ’ৰলেনৰ কাম আৰম্ভ কৰাৰ দাবী উত্থাপন কৰে। শিৱসাগৰৰ পৰা পাৰ্চতী গগৈৰ ৰিপৰ্ট।